নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল, আহকচোন আজি মই এটা নতুন ৰেচিপি লৈ আহিছোঁ মোৰ পাকঘৰলৈ যাওঁ। এয়া হ'ল শুকান মাছ, ঘৰত শুকুওৱা পুঠি মাছ। এয়া হ'ল আদা কাটি লৈছোঁ। এয়া হ'ল এটা বিলাহী। এয়া পিঁয়াজ। এয়া হ'ল নগা ধনিয়া মানে মান ধনিয়া। এয়া কেঁচা জলকীয়া। এয়া গুচাই লোৱা নহৰু। আজি এতিয়া মই শুকান মাছৰ চাটনি বনাম। এয়া নিমখ, এয়া জলকীয়া গুড়ি, এয়া হ'ল ধনিয়া গুড়ি, এয়া হ'ল জিৰা গুড়ি। এয়া মই প্ৰথমতে এয়া গেছটো অন কৰি লৈছোঁ। গেছটো অন কৰি কেৰাহীখন গৰম হ'ব দিম। এয়া মিঠাতেল দিলোঁ। তেলটো আপোনাৰ গৰম হওক। গৰম হোৱাৰ লগে লগে এয়া মই তেলটো গৰম হৈছে, মই এতিয়া ইয়াত এয়া মই পিঁয়াজটো এয়া দি দিছোঁ। পিঁয়াজটো ভাজি লৈছোঁ। ভাজি লৈ অলপ পিঁয়াজটো ৰঙচুৱা যেতিয়া হ'ব দেখিছে নহয়, ভাজি লৈছোঁ পিঁয়াজটো। এতিয়া মই ইয়াত অলপ এয়া জলকীয়া গুড়ি এক চামচ দি দিছোঁ আৰু ধনিয়া গুড়িও পূৰা সম্পূৰ্ণ এক চামুচ নহয় আধা চামুচ এয়া দিছোঁ আৰু এয়া জিৰা গুড়ি এক চামুচ দিছোঁ। তাৰপিছত এয়া আপোনাৰ পিঁয়াজখিনি ভাজিছোঁ। আপোনালোকে যদি নতুন আহিছে মোৰ পাকঘৰলৈ নতুনকৈ, তেতিয়াহ'লে মোৰ কেনেকুৱা পায় ৰেচিপিবোৰ চাব। যদি ভাল পায় লাইক কৰিব, কমেণ্ট এটা দিলে মই নিশ্চয় ভাল পাম, কেনেকুৱা হৈছে জানিম। আৰু যদি ছাবস্ক্ৰাইব নাই কৰা ছাবস্ক্ৰাইব কৰিব। কাষত ছাবস্ক্ৰাইব কৰাৰ পিছত কাষত এটা আইকন বেল থাকে, সেই বেলটো বজাই দিব, তেতিয়া মোৰ ৰেচিপিবোৰ পাই থাকিব। এয়া মই ভাজিছোঁ। এইখিনি মই শুকান মাছখিনি ইয়াত দি দিছোঁ। এয়া শুকান মাছখিনি মই ইয়াত দি দিছোঁ। এই শুকান মাছখিনি দি মই এতিয়া সোৱাদ অনুসাৰি, আপোনালোকৰ সোৱাদ অনুসাৰি এয়া নিমখ অলপ দি দিছোঁ। এতিয়া মই বিলাহী এটা লৈছিলোঁ যে, বিলাহীটো ইয়াত কাটি দিছোঁ। বিলাহীটো ইয়াত মই কাটি দিছোঁ। এয়া মই বিলাহীটো কাটি দিছোঁ। ঘৰুৱাৰ শুকান মাছ আপোনালোকে স্বাস্থ্যৰ কাৰণেও ভাল, ঘৰতে শুকুৱা শুকান মাছ হয় পুঠি মাছ, স্বাস্থ্যৰ কাৰণে খুবেই ভাল। বজাৰৰ মাছ আপোনাৰ বালি চালি থাকিব পাৰে, ঘৰত শুকান মাছ শুকোৱা মাছখিনি একো নাথাকে, ফ্ৰেছ মাছ আৰু। এয়া মই ভাজি ল'লোঁ। এতিয়া মই গেছটো অফ কৰি দিলোঁ। এয়া মই মান ধনিয়া লৈছোঁ। মান ধনিয়াখিনি এতিয়া মই মিহিকৈ কাটি ল'ম। মই মান ধনিয়া মিহিকৈ কাটি লৈছোঁ। মান ধনিয়াখিনি
আপনার শুকান মাছটো জ্বর সর কারণেও ভাল, জ্বর সর মেলেরিয়া বহুতে কয় মেলেরিয়ার কারণে ভাল বলে শুকান মাছটো। মোৰ ঘৰৰ সকলোৰে প্ৰিয় শুকান মাছৰ চাটনি মই নিজে কাটি লৈছোঁ। এয়া আপোনাৰ এই শুকান মাছখিনি এতিয়া মই ইয়াত দি দিছোঁ। এইখিনি শুকান মাছখিনি আপোনাৰ মই মিক্সিটোত দি পেলাই এতিয়া এয়া কেঁচা জলকীয়া, জ্বলা হ'লে ভাল পায়, আপোনালোকৰ নিজৰ ইচ্ছা অনুযায়ী জলকীয়া দিব, আমাৰ ফেমিলিয়ে ভাল পায় কাৰণে জ্বলাটো অকণ দিছোঁ। এয়া নহৰু, কেঁচা নহৰুখিনি এয়া গুচাই লোৱা নহৰুখিনি দিছোঁ, এয়া আদা দিছোঁ, এইখিনি পিচি ইয়াত মই এই ধনিয়াখিনিও এয়া কাটি লোৱা ধনিয়াখিনি দি দিছোঁ। এতিয়া এইখিনি মই মিক্সিত মাৰিম, এয়া মই এতিয়া মিক্সিত মাৰিছোঁ। এতিয়া মই এয়া দেখিছে মিহি হৈছে, সেয়া মই এতিয়া পিচা পিচা শুকান মাছৰ চাটনিটো অলপ আকৌ তেল দি ভাজি দিম। এয়া কেৰাহী গৰম হৈ মই এতিয়া অলপ জান নাজান মিঠাতেল দি আছোঁ, গৰম হৈছে তেলত। শুকান মাছৰ চাটনি ৰেডি হৈ গ'ল, আপোনালোকে ভাতৰ লগত পৰিৱেশন কৰিব পাৰিব, ভাল পালে জনাব দেই কেনেকুৱা পায়। শুকান মাছৰ চাটনি আপোনালোকে কেনেকুৱা পালে খাই পেলাই জনাব, নিজে ঘৰত বনাই চাব, খাই পেলাই কেনেকুৱা পালে আপোনালোকে জনাব। ধন্যবাদ।